আপোনালোকৰ অনুৰোধ মৰ্মে আজি মই লৈ আহিছোঁ গোল্ড ইয়াৰিংছ ডিজাইন। আৰু যিসকলে মোক কমেণ্ট কৰিছিলে, লগতে মোক মেছেজ কৰিছিলে ইনষ্টাগ্ৰামত, তেওঁলোকৰ বাবে এই ভিডিঅ'টো। লগতে আপোনালোকে যদি কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে মোক কমেণ্ট কৰিব পাৰে, নহ'লে লগতে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি মোক ইনষ্টাগ্ৰামতো মেছেজ কৰিব পাৰে। আৰু মই ইনষ্টাগ্ৰামৰ নামটো ইয়াত লিখি দিম, লগতে ডিস্ক্ৰিপশ্যনত লিংকটো দি দিম, আৰু আপোনালোকে তাতে গৈ মোক ফ'ল' কৰিব, লগতে মোক মেছেজ কৰিব। তেন্তে বলক প্ৰথমতে ডিজাইনছবোৰ চাই লওক। মোৰ চইচ আপোনালোকৰ লগত মিলেনে নাই কমেণ্ট কৰিব, আৰু আপোনালোকৰ কোনযোৰ ইয়াৰিংছ বেছি ভাল লাগিছে সেইটোও কমেণ্ট কৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে। মই দিজুমণি আপোনালোক সকলোকে মোৰ চেনেল ষ্টে ষ্টাইলিছ উইথ মিলৈ জনাইছোঁ স্বাগতম। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ।